कदा नपन मिलला बंगर कदा सागर न साजे हु थी से दे एकदम काले ब्यास ले तीनटा कि थाइला दा पालु आको फेले जाबो लागे हकाम दा करके खुलि हकाम तो कपु है से कपु ना कपु ना वाइन इन भाडा वाइन से सहेगिरा खुलि लागे आउ सके हेगिरा आनुगे सपसे देखा भात तो खाला बलो म मुखन लु बात से आको उही देखलु इतिया बरबाद पकड़ जाओ कौन आया है ये सोयनी का आया है कुछ कर रहा है मुँह भार खाएगा दोस्त देख नहीं भाई कौन ही है भाई क्या है भूखे हैं क्या मास्टर मंगा ফটো মারবলে লাগিলা সাই কেনা কইছ উঠো উঠ উঠ তো ভাল কো কি হইছে এর পলাছে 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 কই ল হুমাই দিল গুটেখিনি খালি ও এ কসরা হে কে লেতরা হে খোয়া তার পিছত ছুয়া তো খানা এখিনি দেখিলে খানা খাম দিও কুট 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 ও টেঙাও হেগিলে ধুনীয়া কমাই যাব ন খাবলে তাৰ আজি মজা হব এতিয়া আমি কোনো খাম এখন খাম মুড়িঘণ্টা খা গল পেট পূজা হৈ গ'ল সেইখিনি চব গোটেইকেইটা খাই গ'ল সেইখিনি কভাৰ চভাৰ নিওঁ চব কভাৰ চভাৰ লৈ যাম বাকী এইবোৰ চব নিনো জানিবা অকল কভাৰখিনি আৰু সেইখিনি লৈ যাম এতিয়া সেইখিনি লৈ যাম ব'ল
মানে পুরা খালি কই দিলো জায়গা সব ক্লিয়ার সব গুটে খুলে গই সম্পূর্ণ ক্লিয়ার এইটো গাধ থ্যাংক ইউ মা গাধ গাধ তো ক্লিয়ার গলে একো ডাল নাই ইয়াতে বর্তমান তো আমি ইতে আকো ঘর যাম তে ঘর দেখা যায় এখান গে এইখান গে লুট কইতে ঘর যাম আজি আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগে কওক যদিহে ভিডিঅ'টো ভাল লাগিলে তো লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্রাইব কৰিব নাপাহৰিব কাষতে যোনটো ঘণ্টা বেলেগ আছে সেইটো ক্লিক কৰি দিব যদি ভিডিঅ' ন চবতকৈ আপডেটটো পাই দিব নতুন নতুন আনিলে মানে আপুনি চলিব মই যদি ভিডিঅ' কিবা দিওঁ তো আজিলৈ বাই বাই ইমানে এতিয়া সঁচাকৈ ভিডিঅ'টো ভাল লাগে তো লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্রাইব কৰিব সঁচাকৈ নাপাহৰিব তো আজিলৈ বাই বাই অলপ ছাপোৰ্ট কৰিব ছাপোৰ্ট কৰিলে মনটো ভাল লাগে তো লাইকটো কৰিব তো আজিলৈ বাই বাই নেক্সট ভিডিঅ'লৈ আকৌ আহিছোঁ টাটা আই লাভ ইউ বাই বাই We'll be right back.